meri si barneet aa jaana to sahi aisi man ki hai sachi tum ho sitaron ki pare ho ye galti sorry tu ana kya mai bolbe na ki এটা ফোনে নেল পলিশ ও মাই গড হরা আকো মারক আপনি এ উঠো ফোনি বাবা মজা মজা নমস্কাৰ বন্ধুসকল খবৰ চলে আপোনালোকক স্বাগতম জনাইছো যদি লাষ্ট ভিডিঅ' নাই চোৱা তেন্তে চাওক ডেফিনেশ্যনেল লিংক আছে গৈ চাবগৈ আৰু সেইটো হৈছে পাৰ্ট ওৱান আৰু এইটো পাৰ্ট টু আৰু এতিয়া যাওঁ ঢকুৱাখানা গ্ৰন্থমেলা পাৰ্ট ওৱানটো আপলোড কৰিলোঁ সেইদিনা জাষ্ট এনেই ৰাতি কি কি প্ৰগ্ৰেম হৈছিলে সেইখিনিয়ে দেখালোঁ আজি পূৰা আপোনালোকক পূৰা ধামাকা মানে যি যি আছে পূৰা গ্ৰন্থ চন্থ কিতাপ চিতাপ চব এফালৰ পৰা দেখাবলৈ চেষ্টা কৰিম তো বেছি দেৰি নকৰি বলক যাওঁ A few minutes later. পাই গ'লো সেই জেগা স্বাগতম ঢকুৱাখানা গ্ৰন্থমেলা দেখিছে আৰু এতিয়া মোৰ লগৰজন আহি আছে মানে তাৰ কাৰণে ৰৈ আছোঁ এফালৰ পৰা আহিব সি ভাস্কৰ আহিব আৰু তাৰ লগত দুইটাই একেলগে ব্লগ কৰিমগৈ আজি এয়া এতিয়া আমাৰ আহি গ'ল ভাস্কৰ আহি গ'ল পাই গ'লহি আৰু এতিয়া গৈ আপোনালোকক গোটেইখিনি আমি দুইটা আজি পূৰা দেখাবলৈ চেষ্টা কৰিম আদৰণি দ্বিতীয় ঢকুৱাখানা গ্ৰন্থমেলা 2020 দেখিছে এখন মানে লাষ্ট ভিডিঅ'ত মানে দেখাইছিলোঁ এখন গেটত আৰু ব'লক এতিয়া ভিতৰলৈ সোমাই গৈ থাকোঁ পাছ এতিয়া তাত চাই আহোঁ তাত কি হৈ আছে তাৰপিছত এফালে আপোনালোকক ভিতৰলৈ লৈ যাম মঞ্চত এতিয়া কুইজ প্ৰতিযোগিতা হৈ আছে ঢকুৱাখানা গ্ৰন্থমেলা ইয়াৰ কাৰ্যালয় মানে ইয়াত কেবি থাকে আৰু আমাৰ বাইদেউহেঁত হাই দিদিয়া হাই দিদিয়া হাই দিদিয়া ইয়াৰ ভিতৰত আছে মেইন গ্ৰন্থমেলাৰ মানে মেইন কিতাপ তো বলক আপোনালোকক গোটেইখিনি প্ৰথমতে এবাৰ মানে গোটেইখিনি চাই আহোঁ একদম শেষৰ পৰা ফাৰ্ষ্টলৈ তাৰপিছত সোমাম দোকান এখনত চাওক গোটেই কিতাপে কিতাপ কিতাপে কিতাপ কিতাপে কিতাপ কিতাপে কিতাপ কিতাপে কিতাপ কিতাপে কিতাপ আপোনালোকে আহক গ্ৰন্থমেলালৈ কিতাপ পঢ়ক ঢেৰ আছে কিতাপ মোবাইলৰ স্ক্ৰীণৰ ভিতৰত আখৰবোৰ পঢ়ি যি মানে সেই সিমানটো মজা নাপায় কিতাপ মেইন মানে কিতাপখন পঢ়ি যি মজাটো পোৱা যায় ন সেই মোবাইলত পঢ়া বা হেৰিয়ত পঢ়া বেলেগত পঢ়া এইবোৰ মানে মজাটো নাপায় তো আহক গ্ৰন্থমেলা আছে আৰু 25 তাৰিখলৈকে দিন আছে দেখিছে পূৰা কিতাপে কিতাপ অসম প্ৰাকৃতিক উদ্যোগ বন ঔষধ উৎপাদন কেন্দ্ৰ দেখিছে পূৰা বন ঔষধ কিবাকিবি আছে এইবোৰ পূৰা আৰু এফালে দেখিছে এখন পূৰা নাৰ্চাৰীৰ পৰা ফুল আছে ফুলো আপোনালোকে যদি নিয়েতি লৈ যাব পাৰে ইয়াৰ পৰা আহি দেখিছে ইয়াত পূৰা মানে এইবোৰ পূৰা ষ্টিকাৰ ষ্টিকাৰ আছে আৰু এই প্ৰাকৃতিক উদ্যোগ অসম দাদা আপুনি ক'ৰপৰা আহিছে ক'ৰপৰা আহিছে নলবাৰীৰ পৰা আহিছে ইয়াত দেখিছে পূৰা মোৰ সেইবোৰ হেৰি হেৰি না অৰিজিনেল অৰিজিনেল ন এয়াই হৈছে গ্ৰন্থমেলাৰ পৰিৱেশ আৰু ইফালে আৰু এটা আছে লাইন মানে সেইটো গলিটো সোমাই যাম বন্ধু সেইটো গলিত যাওঁ এতিয়া ৰাষ্ট্ৰীয় বাণিজ্য মেলা লাষ্ট ভিডিঅ'ত দেখাইছিলোঁ এই মানে ইয়াতে খাইছিলোঁ মই লাষ্ট ভিডিঅ' যদি চাইছে গম পাইছে নাই চাইছোঁ যদি ডেক্সিশ্যনৰ লিংক আছে গৈ পিনি আপোনালোকে চাব পাৰে এতিয়া যাম এইটো লাইনত অ' হাকুৱা মিঠাই কেনেকৈ এইবোৰ 5 টকা দিয়ক দিয়ক সেই প্ৰথমতে দিয়ক মোৰ 4টামান দিয়ক খাই লওঁ এইফালে দেখিছে একদম পুৰা টুল চুল কাপ প্লেট চব আছে একদম পুৰা আৰু এইফালে আছে সোণমাল পুৰা সোণমাল আৰু এইফালে পুৰা এইবোৰ দেখিছে পুৰা মুখ চুখ মানে ছোৱালীবোৰ বগা হোৱা এইবোৰ দেখিছে পুৰা ক্ৰীম আছে এইবোৰ ঘূৰিলে মানে আপোনালোক বগা হৈ যাব একদম পুৰা বগা হৈ যাব একদম পুৰা এইবোৰ দেখিছে একদম পুৰা জোতা আছে দাদা আপুনি ক'ৰপৰা আহিছে ক'ৰপৰা আহিছে লখিমপুৰ অ' ইয়াই ওচৰে দেখিছা দাদাহঁতে একদম পুৰা এইবোৰ পুৰা জোতা একদম পুৰা কিমান দামী দামী আছে অঁ জোখৰ তেন্তে দাম একদম জোখৰ জোখৰ একদম মজা মজা দামৰ জোতা দিছে একদম আপোনালোকে আহক এই মানে গ্ৰন্থমেলালৈ আহক আৰু এই দাদাৰ দোকানৰ পৰা একদম জোতাখিনি লৈ যাওক ইয়াৰ দেখিছোঁ একদম পুৰা মণিপুৰী সোণ এইবোৰ পুৰা সোণৰ দোকান সোণমাল সোণমাল এইবোৰ চব সোণমাল আৰু এইফালে আছে পুৰা ভণ্টি বেগ ফিক্স প্ৰাইচ ৰেচ 100 পুৰা ভণ্টি বেগ লৈ যাওক আপোনালোকে আহি এইফালেও সোণমাল এইফালেও সোণমাল দেখিছে একদম পুৰা মণিপুৰী সোণ একদম পুৰা এইবোৰ দেখিছোঁ একদম পুৰা আপোনালোকক গাৰ্লফ্ৰেণ্ডক দিব পৰাকৈ একদম পুৰা মজা মজা পুতলা গাৰ্লফ্ৰেণ্ডক দিব পৰা যাবনে দেখিছে একদম পুৰা গাৰ্লফ্ৰেণ্ডক আপোনালোকে গিফ্ট দিব পাৰিব পুৰা আৰু এইবোৰ পাছত আৰু গাৰ্লফ্ৰেণ্ড হোৱাৰ পাছৰ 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 কেইবছৰমানৰ পাছৰ কথা এইবোৰ এইবোৰ এতিয়া নেখাওঁ আৰু এইখিনি পুৰা দাদা ক'ৰপৰা আহিছে
ঠান্ডাটো উপভোগ কৰিব পাৰে আপুনি পালো নেল পালিছ এটা এতিয়া আকৌ বা টেষ্ট কৰিছো কাম নেল পালিছ পালো আপুনি ইয়াৰ এতিয়া আকৌ মই টেষ্ট কৰিছো ভালকৈ ৰান্ধি দেই লাগিছেনে ওঠৰ ফনি বাবা মজা মজা লগাই দিয়ে লগাই দিয়ে বস্তু লগাই দিয়ে বস্তু এইফালে যিমান আছে সব পুরা সিজনের বস্তু মানে পুরা সিজনের বস্তু আর সব ফিক্স প্রাইস দেখছে পুরা সেল 150 ফিক্স প্রাইস সব ফিক্স প্রাইস গ্ৰন্থমেলাৰ পৰা ওলাই আহিলো আৰু এয়াই আছিল আজিৰ ভিডিঅ' একদম পুৰা মজা মজা কিতাপ আহিছে মই ইমান কিতাপৰ জ্ঞান নাই কিন্তু এখেতে জানে এই ভিডিওটো আপলোড দিয়ালে সম্ভৱ আজি কিনে 23 তাৰিখে আপলোড দিম আৰু আপলোড দিয়া পিছতো আৰু দুদিন থাকিব তো আপোনালোকে আহক এই গ্ৰন্থমেলালৈ আহি পিনে কিতাপ পঢ়ক আৰু লৈও যাওক কিতাপ অলপমান জ্ঞান লৈ যাওক আৰু ইয়াৰ পৰা আহি তো তাকে ক'লোঁ যদি ভিডিঅ' চাই ভাল পালে লাইক এটা কৰিব যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পুৰা শ্বেয়াৰটো মেইন আপোনালোকে শ্বেয়াৰ নকৰে ছাবস্ক্ৰাইব নকৰে মানে বহুতে ভিডিঅ' চায় কিন্তু ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰি দিব আৰু আৰু এখেতৰ চেনেলৰ লিংকটো একদম তলত আছে মুক্ত আকাশ বুলি দি দিছোঁ তো চাই দিব।